আর বিয়াত পখি ভাল পায় এজন লোকে এবার বিয়াত পখি ভাল পায় এবার নহয় দুবার নহয় পাঁচবার কই বিয়াত পখিছে এজন লোকে অর্থাৎ এগৰাকী নহয় দুগৰাকী নহয় পাঁচ গৰাকী কই পত্নী আছে এজন লোকৰ আৰু কেৱল যৌতুকৰ লালখাতে আছতে লোকজনে বারে বারে এতিয়া বিবাহ পখিছে আৰু নগাঁৱত সংঘটিত হৈছে এই ঘটনা হবিছৰ খবৰ আমি লৈখাৰ চেষ্টা কৰিছো আৰু দেখিলে পা গৈছে এবার এজন লোকে বারে বারে বিয়াত পখিছে বারে বারে এজন লোকে বিয়াত পখিছে আৰু কেৱল যৌতুকৰ আখাত আখাতে বারে বারে বিয়াত বকিছে এজন লোকে এগৰাকী দুগৰাকী নহয় পাঁচ গৰাকীকৈ বিয়া কৰাইছে এবাৰ নগাঁৱৰ কুঠৰীৰ মুকুট হুছেইন নামৰ লোকজনে আৰু এইটো দেখিবলৈ পোৱা গৈছে আৰু একমাত্ৰ উদ্দেশ্য হৈছে যৌতুক আৰু যৌতুকৰ লালখাতে এইদৰে বারে বারে বিবাহপাশত আৱদ্ধ হৈছে এজন লোকে নগাঁৱৰ কুঠৰীৰ মুকুট হুছেইনে বারে বারে বিবাহপাশত আৱদ্ধ হৈছে আৰু এগৰাকীকৈ এগৰাকী দুগৰাকী নহয় পাঁচগৰাকীকৈ যুৱতীক বিয়া পাতিছে মুকুট হুছেইন নামৰ লোকজনে প্ৰথমতে প্ৰেম আৰু তাৰ পাছত সেই প্ৰেমে বিবাহৰ ৰূপ পায় আৰু কেৱল যৌতুকৰ বাবে আচলতে এই ধৰণৰ উদ্দেশ্য এই ধৰণে আচলতে বিবাহ পাশত বাৰে বাৰে আৱদ্ধ হৈছে কেৱল যৌতুকৰ বাবেই বিয়া পাতিছে লোকজনে মুকুট হুছেইন নামৰ লোকজনে বিয়া পাতিছে আৰু বিয়াৰ পিছত দাবী কৰা যৌতুক নাপালে অন্য বিবাহত বহে আন এক বিবাহ পাতে বিয়াৰ পাছত আচলতে দাবী কৰা হয় যৌতুকৰ দাবী কৰা হয় কিন্তু যৌতুক যদি নাপায় তেনেহ'লে আৰু বিবাহত পঢ়ে লোকজনে আৰু নগাঁৱৰ কুঠৰীৰ মুকুট হুছেইন নামৰ লোকজনে এইদৰে বাৰে বাৰে বিবাহ পকিছে আৰু কেৱল এটাই উদ্দেশ্য হৈছে আৰু সেয়া হৈছে যৌতুক আৰু যৌতুক নাপালে এইদৰে অন্য বিবাহ কৰাই লোকজনে আৰু এইদৰে এতিয়া বিয়াৰ মুকুট পিন্ধি ভাল পায় নগাঁৱৰ কুঠৰীৰ মুকুটে এইদৰে দেখিবলৈ পোৱা গৈছে তিতাবৰ হওক যোৰহাট গোলাঘাটৰ লগতে বহু ঠাইত যুৱতীক প্ৰেমৰ জালত পেলাই বিয়া পাতে মুকুট হুছেইন আৰু পিছত পৰৱৰ্তী সময়ত দেখিবলৈ পোৱা যায় ভাবুকি দিয়ে ধনৰ ভাবুকি দিয়ে কিন্তু বিয়াৰ পাছতে ধনৰ দাবী কৰে বিয়াৰ ধনৰ আচলতে ভাবুকি দিয়ে ধন দিব লাগে আৰু যদি সেই ধন দিব নোৱাৰে তেনেহ'লে আচলতে অন্য বিবাহত বহে বিয়াৰ পাছতে এইদৰে ভয় ভাবুকি দেখুৱাই ধনৰ দাবী কৰে আৰু শেহতীয়াকৈ তিতাবৰৰ এগৰাকী যুৱতীক প্ৰেমৰ ওচৰেৰে সমাজক সাক্ষী কৰি বিয়া পাতিছে কিন্তু বিয়া পতাৰ কেইমাহ পাছতে এতিয়া উৰকীৰ ওৰ ওলাই পৰিছে কিয়নো কেইবামান যুৱতীগৰাকীৰ সৈতে একেলগে থকাৰ পাছতে ব্যৱসায় কৰিম বুলি ধন দাবী কৰে মুকুটে আৰু পৰিয়ালৰ লোকে ধন দাবী কৰা ধন দিবলৈ অমান্তি হোৱাত পলায়ন কৰিছে এতিয়া মুকুটে আৰু তাৰ পাছতে এতিয়া উৰকীৰ ওৰ ওলাই পৰিছে মুকুটে ধন দাবী কৰিছিল কিন্তু ধন দাবী কৰিবলৈ অমান্তি হৈছিল আৰু অমান্তি হোৱাৰ পাছত পৰিয়ালৰ লোকে ধন দাবী কৰিবলৈ অমান্তি হৈছিল তাৰে পাছতে পলায়ন কৰিছিল মুকুট হুছেইনে আৰু পত্নীয়ে বাৰে বাৰে ফোন কৰিছিল আৰু বাৰে বাৰে ফোন কৰিলে পত্নীক কৈছিল যে গৈ আছোঁ কিন্তু ডেৰ বছৰ অতিক্ৰম ডেৰ বছৰ পাৰ হৈ গৈছিল ডেৰ বছৰ পাছতো কিন্তু পত্নীৰ কাষলৈ ঘূৰি নাহিল মুকুট অৱশেষত তিতাবৰৰ পত্নীয়ে জানিব পাৰিলে যে মুকুটে গোলাঘাটৰ এগৰাকী যুৱতীক বিয়া পাতিছে বিয়া কৰাইছে যুৱতীক গোলাঘাটৰ এগৰাকী যুৱতীক বিয়া পাতিছে আৰু বিয়া কৰোৱাৰ খবৰটো পাই তিতাবৰৰ যুৱতীগৰাকী নিজৰ কথাতে আচলতে আত্মসন্মানৰ দৰে পথ বাছি ল'বলৈ চেষ্টা কৰিছিল কিন্তু পৰিয়ালৰ তৎপৰতা জীৱন্তে উদ্ধাৰ হৈছিল যুৱতীগৰাকী আৰু এইদৰে ওলাই পৰিছে মুকুট হুছেইন নামৰ লোকজনৰ কুকৰ্ম ওলাই পৰিছে আৰু এইদৰে বাৰে বাৰে বিবাহপাশত আৱদ্ধ হৈছে লোকজন মুকুটে তিতাবৰৰ যুৱতীগৰাকীক এৰি অন্য এগৰাকী অৰ্থাৎ গোলাঘাটৰ যুৱতী এগৰাকীক বিয়া পাতিছে মুকুট হুছেইনে গোলাঘাটৰ যুৱতীগৰাকীকো ধন বিচাৰিছিল বুলি মুকুটৰ বিৰুদ্ধে সেই অভিযোগ উত্থাপন হৈছে আৰু ধন নিদিয়াৰ পূৰ্বে নিজা ঘৰলৈ পঠিয়াই দিয়ে যদিহে ধন দিয়া নহয় তেনেহ'লে ঘৰলৈ পঠিয়াই দিয়ে আৰু যৌতুক নোপোৱাৰ বাবে এইদৰে এতিয়া মুকুটে পাঁচগৰাকীকৈ যুৱতীৰ জীৱন ধ্বংস কৰিছে বুলি ইতিমধ্যে অভিযোগ উত্থাপন কৰিছে অৰ্থাৎ মুকুট হুছেইনৰ বিৰুদ্ধে সেই গুৰুতৰ অভিযোগ উত্থাপন কৰিছে যে বাৰে বাৰে আচলতে যৌতুকৰ লালখাতে মুকুট হুছেইন নামৰ লোকজনে বিয়া পাতে আৰু প্ৰতি পাঁচগৰাকীকৈ নাৰীৰ আচলতে জীৱন ধ্বংস কৰিছে সেই অভিযোগ এতিয়া উত্থাপন কৰিছে আৰু সমান্তৰালকৈ মুকুট হুছেইন নামৰ লোকজন নাৰী ব্যৱসায়ৰ লগত জড়িত থকাৰো এতিয়া সন্দেহ কৰা হৈছে আৰু লগতে দিল্লীৰ হওক বা কলিকতাই হওক আদি বিভিন্ন ঠাইলৈ ফুৰাবলৈ নিম বুলি কৈ আধাৰ কাৰ্ডৰ বিচাৰে পান কাৰ্ড বিচাৰে আদি বিচাৰি যুৱতীবিলাকক বিয়া পাতে আৰু যদি সেই যুৱতীবিলাকে ধন দিব নোৱাৰে তেনেহ'লে কিন্তু পৰৱৰ্তী সময়ত অন্য বিবাহ পাশত আৱদ্ধ হয় মুকুট হুছেইন নামৰ লোকজনে আৰু এইদৰে এতিয়া দেখিবলৈ পোৱা গৈছে এতিয়া মুকুটৰ সকলো কথা এতিয়া জানিব বিচাৰি এতিয়া ন্যায় বিচাৰিছে মুকুটৰ সকলো কথা মুকুটৰ পৰা এতিয়া ন্যায় বিচাৰিছে পত্নীয়ে আৰু ন্যায় বিচাৰি এতিয়া আৰক্ষীৰ কাষ চাপিছে বুলি জানিব পৰা গৈছে আৰু এজাহাৰ দাখিল কৰা হৈছে এজাহাৰ ভিত্তিতে থানাত এতিয়া হাজিৰ হৈছে প্ৰবঞ্চক মুকুট হুছেইন এতিয়া থানাত হাজিৰ হৈছে যিহেতু প্ৰতিজনী আচলতে পত্নীৰ সৈতে প্ৰবঞ্চনা কৰি আহিছে আৰু সেই পত্নীয়ে এতিয়া
ন্যায় বিচাৰি আৰক্ষীৰ কাষত আছে এজাহাৰ দাখিল কৰিছে আৰু এজাহাৰৰ ভিত্তিতে আচলতে প্ৰবঞ্চক এতিয়া মুকুট হোসেন নামৰ লোকজন হাজিৰ হৈছে থানাত হাজিৰ হৈছে আৰু লগতে লম্পট মুকুট হোসেনৰ বিৰুদ্ধেও তিতাবৰৰ গোলাঘাট থানাৰ পৃথকে পৃথকে এতিয়া এজাহাৰ দাখিল কৰা হৈছে এইদৰে বিভিন্ন অঞ্চলত বিভিন্ন গৰাকী যুৱতীৰ জীৱন ধ্বংসৰ অপৰাধত এইদৰে এতিয়া থানাই থানাই পৃথকে পৃথকে এতিয়া গোচৰ ৰুজু হৈছে প্ৰবঞ্চক মুকুট হোসেনৰ বিৰুদ্ধে আৰু এইদৰে নগৰ কুটৰীত এই ঘটনা সংঘটিত হৈছে এইদৰে একমাত্ৰ যৌতুকৰ লালসাত একমাত্ৰ উদ্দেশ্য যৌতুক আৰু সেই যৌতুকৰ লালসাতে বাৰে বাৰে বিবাহ পাশত আৱদ্ধ হৈছে এগৰাকী মুকুট হোসেন নামৰ লোকজনে এই মুহূৰ্তত কিছু স্বাস্থ্য আহি পৰিছে দৰ্শকলে আগবাৰ দূষিত যে নগাঁৱৰ কুঠুৰী নিবাসী সুৰুজ আলীৰ পুত্ৰ মোহাম্মদ মুকুট হোসেনে মোৰ ভাগিন ছোৱালী আপোনাৰ 27/2/2023 চনত তেওঁ বিবাহ বৰযাত্ৰী লৈ পেলাই আমাৰ বাগিয়ত আহি মোৰ ভাগিনজনীক বিয়া কৰায় আৰু উত্তৰ বিয়াৰ কেইদিনমানৰ আগমুহূৰ্তত তেওঁ কেইদিনমানৰ আগতে তেওঁ তিতাবৰ দোকান এখনত থাকি কিবা মানে দোকানৰ কাষ্টমাৰ সূত্ৰে চিনাকি হৈ তাইক মানে প্ৰেমিকৰ প্ৰলোভন দি ছোৱালীজনীক তেওঁ ফলীয়া কৰি তেওঁ বিবাহ পাতিলে বিবাহৰ কিছুদিন ঠিকেই আছিল ইয়াৰ পিছত তেওঁ বাহিৰত কাম কৰিবলৈ যাওঁ বুলি কৈ বাহিৰলৈ গুচি গ'ল আমাক ছোৱালীজনীক জনালে জনাই কিছুদিন পাৰ হোৱাৰ পিছত হঠাৎ ছোৱালীজনীয়ে ফোন কৰে যেতিয়া সি কয় যে মই বাহিৰত আছোঁ মই গ'লে তোমাক লৈ আনিম মই ঘৰ বনাই আছোঁ যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990।